Hello my dear friends, Norul Alam Najo YouTube channel or eti notun video loi antrik swagotam janaisu. Aji ইংৰাজী খণ্ডৰ এটি ভিডিও আগবঢ়াইছো আৰু এই প্ৰশ্নসমূহ যিকোনো কম্পিটিটিভ এক্সামৰ বাবে অতি গুৰুত্বপূৰ্ণ। ইয়াত 20টা প্ৰশ্ন হাঙৰি লোৱা হৈছে। ইয়াত সন্নিবিষ্ট টপিকটো হৈছে ইয়ং ওয়ান্স অফ ভেৰিয়াছ এনিমেলছ। বিভিন্ন বাৰ্ডছ বা এনিমেলছৰ যিবিলাক পোৱালি থাকে সেইবিলাকক ইংৰাজীত অন্য নামেৰে জনা যায় আৰু সেইসমূহ কি নামেৰে জনা যায় তাকেই আজি আমি এই ভিডিঅ'ত জানিবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে অনুৰোধ সম্পূৰ্ণকৈ ভিডিঅ'টো চাব। এনে ধৰণৰ প্ৰশ্ন ইংৰাজী খণ্ডৰ যিখিনি প্ৰশ্ন হয় যিকোনো কম্পিটিটিভ এক্সামত তাত দিয়া থাকে। অন্যটি অনুৰোধ আপোনালোকে জনাইছো যদি আপোনালোকে প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটি চাই আছে, আমাৰ চেনেলৰ বিষয়বস্তু ইয়াৰ উপস্থাপন আপুনি ভাল পায়, চেনেলটি সাবস্ক্ৰাইব কৰিবলৈ আশা থাকিল আৰু ভিডিঅ'সমূহ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আহকচোন বাৰু আজিৰ বিষয়বস্তু বিতংকৈ জানি লওঁ। প্ৰথম প্ৰশ্ন দি আছে, হোৱাট ইজ দ্য ইয়ং ওৱান অফ বাটাৰফ্লাই কল্ড? পখিলা যিটো হয় তাৰ পোৱালিটো কি বুলি কোৱা হ'ব? ইয়াত আমাক বিকল্প দি আছে আউলেট, পাপ, কেটাপিলাৰ, ইনফেণ্ট। এই চাৰিটা বিকল্পৰ আমাৰ শুদ্ধ বিকল্প কোনটো হ'ব? প্ৰথমতে আমি জানিলোঁ যে এই চাৰিটা কি বুজায় আচলতে। আউলেট মানে বুজায় আউলৰ সৰু মানে ফেঁচাৰ পোৱালিটোক বুজায়। পাপ অৰ পাপি কুকুৰৰ পোৱালিটোক বুজায়। কেটাৰপিলাৰ পখিলাৰ পোৱালি, ইনফেণ্ট মানে বান্দৰৰ পোৱালি। গতিকে আমি ইতিমধ্যে গম পালোঁ যে বাটাৰফ্লাই যিটো পোৱালি হয় তাক কি বুলি কোৱা হ'ব? কেটাৰপিলাৰ। গতিকে অপশ্যন ইয়াতে চি আমাৰ কাৰণে শুদ্ধ উত্তৰ হয়। পৰৱৰ্তী প্ৰশ্ন, হোৱাট ইজ দ্য ইয়ং ওৱান অফ বিয়েৰ কল্ড? ভালুকৰ সৰু পোৱালিক কি ক'ব? মানে ভালুকৰ পোৱালিটো কি বুলি ক'ব? ইয়াত আমাক চাৰিটা বিকল্প দি আছে। প্ৰথমতে আমি জানিলোঁ এই চাৰিটা কি বুজায় সেইটো জানি লওঁ, তাৰপিছত আমি নিজেই উত্তৰটো ইয়াতে বিচাৰি পাম। কাফ বুলি যদি কোৱা হয় তেন্তে হাতী, জিৰাফ, গৰু, তিমি এইবিলাকৰ পোৱালিক কি বুলি কোৱা হয়? কাফ বুলি কোৱা হয়। একেটাই শব্দ একেটাই। গতিকে মানে প্ৰশ্ন পৰীক্ষাত বেলেগ ধৰণে দিব পাৰে। হোৱাট ইজ দ্য ইয়ং ওৱান অফ এলিফেণ্ট কল্ড? তেতিয়া যিটো উত্তৰ হ'ব হোৱাট ইজ দ্য ইয়ং ওৱান অফ জিৰাফ, কাউ অৰ হুৱেল, একেটাই হ'ব উত্তৰটো। এতিয়া চাওক, কাব মানে হৈছে ভালুক, শিয়াল, সিংহৰ পোৱালিক আমি কি বুলি ক'ম? কাব। লেম মানে হৈছে ভেড়াৰ পোৱালি আৰু ফাৰু মানে হৈছে গাহৰিৰ পোৱালি। গাহৰিৰ পোৱালিক অন্য দুটা নামেৰে জনা, শ্বট বা পিগলেট। পিগলেটটো বহুত বেছি কমন হয়, পিগ শব্দৰ পৰা পিগলেট। গতিকে আমি ইয়াতে গম পালোঁ ভালুকৰ পোৱালি কি ক'ব? কাপ। কাৰণ ভালুক, শিয়াল, সিংহৰ পোৱালি কি বুলি কোৱা হয়? কাপ। অপশ্যন বি আমাৰ কাৰণে শুদ্ধ উত্তৰ। পৰৱৰ্তী প্ৰশ্ন, হোৱাট ইজ দ্য ইয়ং ওৱান অফ টাৰ্কি কল্ড? এই যিটো টাৰ্কি বাৰ্ড আছে ইয়াৰ পোৱালিটো কি বুলি কোৱা হ'ব? চিক, পল্ট, গজলিং এণ্ড ফল। ইয়াত চাওক যে আমাৰ চিক মানে হৈছে ইয়ং চিকেন, গজলিং মানে হৈছে ইয়ং গুজ, ফল মানে হৈছে ঘোঁৰাৰ পোৱালি, পল্ট মানে হৈছে এ বেবি টাৰ্কি। তাৰমানে আমাৰ অপশ্যন ইয়াতে যিটো অপশ্যন বি দিয়া আছে পল্ট হ'ব। তাৰমানে পল্ট মানে হৈছে বেবি টাৰ্কি। গতিকে আমাৰ ইয়াতে আমি ইয়াতে আনচাৰটো পাই গ'লোঁ, অপশ্যন বি শুদ্ধ উত্তৰ হ'ব। পৰৱৰ্তী প্ৰশ্ন, হোৱাট ইজ দ্য ইয়ং ওৱান অফ ফ্ৰগ কল্ড? আমি দেখাই পাই যিটো ফ্ৰগ বা ভেকুলীৰ পোৱালি হয়, ভেকুলীৰ পোৱালিক কি বুলি কোৱা হয়? অসমীয়াত লালুকি বুলি কোৱা হয়। এতিয়া ইংৰাজীত সেইটো কি বুলি কোৱা হ'ব? ইয়াত দিয়া আছে কাফ, ফন, চিক এণ্ড টেডপল। কাফ মানে ইতিমধ্যে আমি গম পাইছোঁ, হাতী, জিৰাফ, গৰু, তিমিৰ পোৱালিক কি বুলি কোৱা হয়? কাফ বুলি কোৱা হয়। ফন মানে হৰিণৰ পোৱালিক কোৱা হয়। চিক মানে মুৰ্গীৰ পোৱালি। তাৰমানে টেডপল যিটো আমি কওঁ, টেডপল মানে হৈছে লালুকি, অসমীয়াত যাক কোৱা হয়, বা ভেকুলীৰ পোৱালিক। গতিকে আমাৰ অপশ্যন ইয়াতে কোনটো শুদ্ধ হ'ব? ডি শুদ্ধ হ'ব। পৰৱৰ্তী প্ৰশ্ন, হোৱাট ইজ দ্য ইয়ং ওৱান অফ এ লায়ন কল্ড? সিংহৰ পোৱালিটোক কি বুলি কোৱা হ'ব? কেটাৰপিলাৰ, লেম্প, কাব, পিগলেট। ইয়াত চাওক আমি ইতিমধ্যে গম পাইছোঁ কেটাৰপিলাৰ হৈছে পখিলাৰ পোৱালিটো, ইয়ং বাটাৰফ্লাই। লেম্প মানে হৈছে ভেড়াৰ পোৱালি। কাব মানে হৈছে এইটো আছিল বিয়েৰ, লায়ন এইবিলাকৰ পোৱালি। পিগলেট মানে আছিল গাহৰিৰ পোৱালি। ইয়াত চাওক, কাব মানে কি আছিল? ভালুক, সিংহ, শিয়াল এইকেইটাৰ পোৱালি কি বুলি কোৱা হয়? কাব। মানে আমি ইতিমধ্যে গম পাইছোঁ, বাকীকেইটা ইতিমধ্যে আমি পঢ়িছোঁ বাবে ইয়াতে উল্লেখ কৰা হোৱা নাই। পিগলেট মানে পিগ, মানে পিগৰ বেবি ওৱানক পিগলেট বুলি কোৱা হয়। তাৰমানে এই প্ৰশ্নৰ কাৰণে কুৱেশ্যন নম্বৰ 5 অপশ্যন চি শুদ্ধ উত্তৰ আমাৰ। কুৱেশ্যন নম্বৰ 6, হোৱাট ইজ দ্য ইয়ং ওৱান অফ সোৱান কল্ড? ৰাজহাঁহ যিটো হয় তাৰ ইয়ং ওৱানক কি বুলি কোৱা হ'ব?
ইয়াত চাওক আমাক কি দি আছে কাপ ইতিমধ্যে এইটো আমি গম পাইছোঁ এইটো আমাৰ নহয় মাউচ মানে নিগনি এইটোও নহয় আমাৰ সিগনেট যেটো হয় অপশন এ আমাৰ যেটো দি আছে এইটো হ'ব ইয়াত চাওক কাপ মানে ইতিমধ্যে গমেই পাওঁ আমি এবাৰ দ্বিতীয়বাৰ পঢ়ি দিয়া নাই ফল মানে হৈছে ঘোঁৰাৰ পোৱালি গতিকে আমি গম পাইছোঁ যে আমাৰ অপশন ইয়াতে বি ইয়াতে যেটো এ অপশনত দি আছে সিগনেট এইটো শুদ্ধ উত্তৰ হ'ব Question number 7. What is the young one of sheep called? ভেড়াৰ পোৱালি কি বুলি কোৱা হ'ব পাপ আমি ইতিমধ্যে গম পাওঁ পাপ মানে পাপ আৰু পাপি হৈছে ইয়ং ডগ কাপটো আছিল কি লায়ন ফক্স বিয়াৰৰ বেবিটো কোৱা হয় আচলতে এই শিপ ইয়াৰ বেবিটো কি বুলি কোৱা হয় লেম লেম মানে ভেড়াৰ পোৱালি আৰু চাওক কিন্ডল মানে হৈছে হহাৰ পোৱালি যাক আমি আচলতে আৰু এটা শব্দ কওঁ কমনলি ইউজ হয় এইটো হৈছে বানি বাকি এটা আমি জানোৱে গতিকে অপশন আমাৰ ডি শুদ্ধ উত্তৰ হয় Question number 8. What is the young one of horse called? ঘোঁৰাৰ পোৱালিটো কি বুলি কোৱা হ'ব লেম মানে তুমি গম পাইছোঁ লেম মানে হৈছে ভেড়াৰ পোৱালি কিটেন মানে মেকুৰীৰ পোৱালি ফল মানে ঘোঁৰাৰ পোৱালি কক মানে হৈছে মতা কুকুৰা তাৰ মানে আমাৰ ইয়াতে অপশন সি যেটো দি আছে হেয়া শুদ্ধ উত্তৰ হ'ব ইয়াছ ফল মানে ঘোঁৰাৰ পোৱালি গম পাইছোঁ কিন্তু এটা আৰু এটা অতিৰিক্ত তথ্য আছে চাওক যদি ঘোঁৰাৰ পোৱালিটো মতা হয় মেল হৰ্স হয় এ ইয়ং মেল হৰ্স ইজ কল্ড কল্ট আৰু যদি কৰবাত আপোনাৰ কল্ট দিয়া নাই তেন্তে আপোনাৰ ফল য'ত দিয়া আছে সেইটো শুদ্ধ উত্তৰ হ'ব আৰু এ ইয়ং ফিমেল হৰ্স ইজ কল্ড ফিলি গতিকে অলপ পাৰ্থক্য আছে শব্দ দুটা আমি জানি ৰাখক যদি স্পেসিফিক দিয়া থাকে এ ইয়ং ফিমেল হৰ্স ইজ কল্ড তেতিয়া আপোনাৰ আনসাৰটো ফিলি হ'ব এ ইয়ং মেল হৰ্স হ'লে কল্ট হ'ব কিন্তু আমাৰ এই প্ৰশ্নৰ কাৰণে যেতিয়া উল্লেখ না থাকে একো মেল ফিমেল উল্লেখ না থাকে তেতিয়া ফল হ'ব অপশন সি আমাক যেটো দিয়া আছে শুদ্ধ উত্তৰ হ'ব Question number 9. What is the young one of rabbit called? Rabbit যেটো হয় শহাপহু তাৰ বেবিটো কি বুলি কোৱা হ'ব কাফ নহব ইতিমধ্যে আমি গম পাওঁ এটো কাপ মানে সিংহ হিয়াল এবিলাকৰ পোৱালি এটো নহয় পিগলেট মানে হৈছে পিগৰ পোৱালি বেবি পিগ গতিকে এটা কি হ'ব বানি বানি হলে কি হ'ব বেবি ৰেবিট হ'ব অপশন আমাৰ কাৰণে ডি শুদ্ধ উত্তৰ Question number 10. What is the young one of cat called? Cator মানে বেবি ক্যাটটো কি বুলি কয় পাপি মানে তো মানে বেবি ডগ হয় কুকুৰৰ পোৱালি পিগলেট এটো পিগ বেবি পিগ হয় লেম মানে বেবি শিপ হয় তাৰ মানে আমাৰ এতে কি হ'ব কিটেন কিটেন মানে মেকুৰীৰ পোৱালি বুজাব অপশন বি আমাৰ কাৰণে শুদ্ধ উত্তৰ হয় ইয়াত আমাক এক্সপ্লেনেশন দিয়া আছে বাৰু এবাৰ এটি প্ৰশ্ন আপোনালোকৰ বাবে আপোনালোক উত্তৰটি কমেন্ট বক্সত জনাব হোৱাট ইজ দ্য ইয়ং ওৱান অফ অস্ট্ৰিচ কল উট চৰাই যেটো আছে বা উট পক্ষী তাৰ বেবিটো কি বুলি কোৱা হ'ব অপশন মই আপোনাক দি দিছো ইয়াতে পল্ট কিড সিগনেট এন্ড সিক এই সাইটেৰ কোনটো উত্তৰ হ'ব অপশন এ বি সি ডি যেটো হয় আপোনালোক উত্তৰটি কমেন্ট বক্সত জনাবলৈ আশা কৰিলো Question number 11. What is the young one of donkey called? Donkey যেটো বেবি তাক কি বুলি কোৱা হ'ব পাপ নহয় এটো ডগৰ ইয়ং ডগ হয় পল্ট এটো টাৰ্কিৰ ইয়ং ওৱান কোৱা হয় ফল এটো ঘোঁৰাৰ পোৱালি কোৱা হয় কিড হৈছে ছাগলীৰ পোৱালি কোৱা হয় এটা চাওক যে এই যেটো ফল বুলি আমি কৈছো এটা আছে ঘোঁৰাৰ পোৱালিক যেতে যেনেকৈ কোৱা হয় একেদৰে ডংকিৰ বেবিটোকো ফল বুলি কোৱা হয় গতিকে অপশন সি আমাৰ কাৰণে শুদ্ধ উত্তৰ হয় ফল মানে চাওক এই ইয়ং ডংকিকো কি বুলি ফল বুলি কোৱা হয় কিড মানে ছাগলীৰ পোৱালি পল্ট ইতিমধ্যে গমে পাইছো বেবি টাৰ্কি Question number 12. What is the young one of kangaroo called? অস্ট্রেলিয়ার রাষ্ট্রীয় জন্তু হয় গতি তার বেবি ওয়ানক কি বুলি কোৱা ফল জয় কাব গসলিং কাব মানে গম পাইছো এটো লায়ন বিয়াৰ এবিলাকৰ হয় ফল মানে ইতিমধ্যে গম পাইছো ঘোঁৰা বা গাধৰ পোৱালিটো কোৱা হয় গসলিং এটা বার্ড হয় এ কি হয় গুজৰ বেবিটো কোৱা হয় গতি আমাৰ এতে জয় যেটো আছে অপশন বি এটা শুদ্ধ উত্তৰ হ'ব এটা চাও কাপ মানে গম পাও জয় জয়টো মানে কি বুজায় ক্যাঙ্গাৰুৰ পোৱালিটো কি বুলি কয় জয় বুলি কোৱা হয় Question number 13. Pup or whelp is the young one of কোনটো ক্রিয়েচার কোনটো জীৱৰ বেবিক পাপ বা whelp বুলি কোৱা হয় বিকল্প দি আছে টাইগাৰ seal
জেব্ৰা হৰ্চ হৰ্চক আমি গম পাইছোঁ হৰ্চটো বেলেগ কোৱা হয় টাইগাৰ নহয় ইয়াতে জেব্ৰাও নহয় ইয়াত আচলতে কি হয় অপশ্যন যিটো বি আমাক দিয়া আছে চিল এটি সামুদ্ৰিক প্ৰাণী হয় ইয়াৰ বেবিটোক কি বুলি কোৱা হয় পাপ অৰ ৱেল্প বুলি কোৱা হয় question number 14 what is the young one of giraffe called জিৰাফৰ বেবিটোক কি বুলি কোৱা হ'ব ইয়াত চাওক যে লেম মানে হৈছে ভেড়াৰ পোৱালি কিটেন মেকুৰীৰ পোৱালি কাপ মানে হৈছে সিংহ ভালুক শিয়াল এইবিলাকৰ পোৱালি তাৰমানে ইয়াত আমাৰ কি হ'ব অপশ্যন ডি যদি দিয়া আছে সেয়া শুদ্ধ উত্তৰ হ'ব এবাৰ চাই লওঁ আমি তালিকাটি হাতী জিৰাফ গৰু তিমি এইকেইটা এটা আমাৰ গতি আমাৰ জিৰাফৰ পোৱালিটো সুধিছে গতি আমাৰ ইয়াতে কি হ'ব জিৰাফটো শুদ্ধ উত্তৰ হ'ব কিটেন বাৰ আমি গমে পাওঁ গতিকে এই কিটেনটো ইয়াত উল্লেখ কৰা হোৱা নাই question number 15 what is the young one of cow called গৰুৰ পোৱালি কি কোৱা হ'ব ইতিমধ্যে আমি বাৰে বাৰে পঢ়িছোৱে হেৰি কি হ'ব গৰুৰ পোৱালিটো কি হ'ব কাফ অপশ্যন সি আমাৰ কাৰণে শুদ্ধ উত্তৰ হ'ব ইয়াতে চাওক বাকীকেইটা আমি জানো ফল কাপ পাপ এইবিলাক আমি জানোৱে question number 16 what is the young one of goose called ফন চিক পপি এণ্ড গজলিং ইয়াৰ অপশ্যন শুদ্ধ হ'ব ডি নম্বৰ যদি দিয়া আছে গজলিং ই মানে হৈছে গুজ যিটো হয় তাৰ য়ং ওৱানক গজলিং বুলি কোৱা হয় কেতিয়া মোৰ অলপ কনফিউজন হ'ব পাৰে যে সোৱান আৰু গুজৰ মাজত কিয় পাৰ্থক্য এইটো হ'ল সোৱান যিটো হোৱাইট কালাৰ থাকে এইটো হ'ল গুজ হয় ইয়াৰ বেবি ওৱানক কি বুলি কোৱা হয় গজলিং ইয়াত চাওক আমি তালিকাটো এবাৰ চাই লওঁ পপিটো আমি জানো এই য়ং ডগ চিক মানে আছিল মুৰ্গীৰ পোৱালি আৰু ফন মানে আছিল হৰিণৰ পোৱালি আৰু গজলিংটো ইতিমধ্যে গমে পাইছোঁ এইটো আমাৰ প্ৰশ্নত যিটো দিয়া আছিল অপশ্যন ডি আমাৰ কাৰণে শুদ্ধ উত্তৰ হয় question number 17 what is the young one of eagle called এই প্ৰশ্ন বহুত দৰকাৰী প্ৰায় দিয়া দেখা যায় কম্পিটিটিভ এক্সামত জয় মাউস ইগলেট সিগনেট চাওক জয় মানে এইটো আমাৰ কি আছিল কেংগাৰুৰ বেবি ওৱানক কোৱা হয় মাউসটো মাউসে হয় নিগনি আৰু সিগনেটটো আছিল কি আছিল সোৱানৰ বেবি ওৱানটো কোৱা হয় ৰাজহাঁহৰ গতিকে ইগলেট ইগলৰ পৰা আহিছে শব্দটি ইগলেট গতিকে আমাৰ অপশ্যন ইয়াতে প্ৰশ্ন এই question number 17 অপশ্যন সি ইজ দ্য কাৰেক্ট আনসাৰ question number 18 what is the young one of chicken called মুৰ্গীৰ পোৱালিটো কি বুলি কোৱা হ'ব ইয়াত আছে কাপ চিক গজলিং পপি পপি নহয় বেবি ডগ হয় গজলিং গুজ বেবি গুজ হয় কাপ হ'লে কি হ'ব বেবি বিয়াৰ লায়ন গতিকে আমাৰ ইয়াত অপশ্যন বি যদি দিয়া আছে মুৰ্গীৰ পোৱালি কি বুলি কোৱা হ'ব চিকেন শব্দৰ পৰা আধাখিনি লোৱা হৈছে চাওক চিকেন শব্দৰ লগত মিল আছে গতিকে এইটো শুদ্ধ উত্তৰ হয় question number 19 what is the young one of deer called ভাল হৰিণৰ পোৱালিটো কি বুলি কোৱা হ'ব কল্ট কাব ফন এণ্ড কিটেন আমি ইতিমধ্যে প্ৰথমে দুটা ৰিজেক্ট কৰি লওঁ কিটেন হ'ল মেকুৰী পোৱালি ফন হ'ল কাব হ'ল ভালুক সিংহৰ পোৱালি আমাক থাকিল কল্ট আৰু ফন ইয়াত চাওক ইয়াত দুটাৰ কোনটো হ'ব আপুনি অপশ্যন আপুনি এবাৰ গেছ কৰকচোন এ নে চি হ'ব ইয়াত চাওক যে আমাৰ কি হয় কল্ট হৈছে মেল হৰ্চ হ'লে এই য়ং মেল হৰ্চ হ'লে তাক কল্ট বুলি কোৱা হয় আৰু ফিলি কোৱা হয় এই য়ং ফিমেল হৰ্চ তাৰমানে আমাৰ ইয়াতে কি হ'ব ফন ফন মানে হৰিণাৰ পোৱালি অপশ্যন আমাৰ কাৰণে চি শুদ্ধ উত্তৰ হয় আমি ইতিমধ্যে এই শব্দ দুটা পাইছোঁ কল্ট আৰু ফিলি question number 20 আৰু আজিৰ ভিডিঅ'ৰ অন্তিম প্ৰশ্ন what is the young one of goat called ছাগলীৰ পোৱালি কি বুলি কোৱা হ'ব কিণ্ডল মানে হৈছে শহাপহুৰ পোৱালি যাক অন্য এটা শব্দ আমি কি পাইছিলোঁ বানি শ্বুট মানে হৈছে গাহৰিৰ পোৱালি যাক আমি পিগলেট বুলিও পাইছোঁ কল্ট মানে ইতিমধ্যে আমি পঢ়িলোৱে কল্ট মানে আছিল এ য়ং মেল হৰ্চ গতিকে আমাৰ ইয়াতে বাকী থাকিল এটাই কিড মানে হৈছে ছাগলীৰ পোৱালি অপশ্যন এ আমাৰ কাৰণে শুদ্ধ উত্তৰ হ'ব ইয়াত চাওক ফাৰু মানে আছিল গাহৰিৰ পোৱালি তাক শ্বুট বা পিগলেট বুলি কোৱা হয় কল্ট মানে আছিল এ য়ং মেল হৰ্চ আৰু কিণ্ডল আছিল শহা পোৱালি যাক বানি বুলি কোৱা হয় তাৰমানে আমাৰ অপশ্যন এ যিটো আছিল এয়া শুদ্ধ উত্তৰ হয়
মৰমৰ বন্ধু-বান্ধৱীসকল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু মানে আপোনালোকে আজিৰ ভিডিঅ' কেনে পালে আপোনালোকে কমেন্ট কৰি জনাবচোন আপোনালোকৰ কমেন্টৰ ওপৰত ভিত্তি কৰি আমি পৰৱৰ্তী ভিডিঅ'সমূহ আৰু উন্নত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আৰু আপোনালোকৰ পৰা লাভ কৰা মৰম সহায় সহযোগৰ বাবে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজিৰ এই ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ